हेलो गाइस, दिस इज डैनियल मार्टिनो, वेलकम टू माय यूट्यूब चैनल। सो आज ही सोमवार, सो 20 तारीख, सो आज ही गई आसो। इतना मैं गई आसो इतना राति बजी से 9:20। सो मैं इतना गई आसो कामाख्या मंदिर में, जागिर गई कामाख्या मंदिर में मैं और मोर लगर चारजन। सो राति अम्बुबाची मेला चाहिए, सो अलग अम्बुबाची मेला तो राति के तक देखा दिन दे। सो बोलो मोर अम्बुबाची मेला चाहिए। जय माता दी। সো আই আমি পাই গেছো কামাখ্যা মা মন্দিরের যোনটো উঠা মেইন রাস্তাটো লৈ। সো মেইন রাস্তাটো হল এই ফালে অরিজিনাল যোনটো প্রবেশদ্বাৰ, বাট কিন্তু এইটোত সেইটো চাইডে বহুত ভিড় হয় আৰু বহুত দূৰ হয়। সো আমি যাম এইটো ফালে, এইটো চাইডে এটা শর্টকাট রাস্তা। পূব দিশৰ পৰা আহিলে মানে মেইন কামাখ্যা মন্দিৰ গেট নোপোৱাৰ আধা কিলোমিটাৰ মান আগত এই রাস্তাটো। সো এই রাস্তা দিয়ে গেলে অলপ শর্টকাট হয়। আমি আহি গৈছো, এতিয়া আমি কিন্তু ৰখাম। আমি আমি গাড়ীত, আমাৰ গাড়ীখন এইখন গাড়ীত আহি আছে বেক কৰি। সো গাড়ীত আছে অলপমান পানী বটল, আমি পানী বটল আনিছিলোঁ। সো পানী বটল অলপমান বিলাই দিম, যিখিনি অলপ পানী বটল আছে অলপ পানী বটল বিলাই দিম ৰাইডক দি। বাছ একো নাই, একো সেইবিলাক ইণ্টাৰেষ্টিং নহয়। এইটো আমাৰ নিজৰ ফালৰ পৰা, আমি ইয়াৰ পিছত আমি যাম মন্দিৰৰ ওপৰলৈ। তো ফাৰ্ষ্টত ইয়াতে অলপমান বিলাইলোঁ, এই লগৰবিলাকো আছে, সকলোৱে আশা কৰোঁ সকলোৱে কৰিব দেই। যোনে যোনে চাইছে ভিডিঅ'টো চেষ্টা কৰিব কৰিবলৈ, ভাল লাগে। এইটো ৰাস্তা দি যাম, এতিয়া পানীবিলাক হেৰি কেইটামান আছে, এইটো যাওঁতে দি থৈ যাম। এইটো এটা শ্বৰ্টকাট ৰাস্তা, এইপিনে চাওঁ। এইটো ৰাস্তাই হ'ল শ্বৰ্টকাট ৰাস্তা, এইফালে মানে বহুত শ্বৰ্টকাটত পাব। সো আমার বিলাই হয়ে গেল, আমি এতিয়া যাম এইটো রাস্তা দি। এইটো রাস্তা হল শর্টকাট, যোনটো আর ইয়ার পর আধা কিলোমিটার আসলে সেইটো রাস্তা আসলে এইটো দীঘল আসলে লং আসলে। সো এইটো রাস্তা দিয়ে আমি গৈ আছো, এইটো শর্টকাট পড়ব। সো এইটো রাস্তা দিয়ে অল্প ইজিও হয়, ধুনিয়া হয়। এইটো এইটো দিয়ে অল্প পাথর পাথর আছে, শর্টকাট হয়। কিন্তু এইফালে গলে ভাল পাবো, এইফালে শর্টকাট দেই বারো। মানুহবিলাক ভাগত শুই আছে আৰু আমি উঠি যাম এইটো চিৰি দি এনেকে। ভাগৰ লাগি গৈছে দেই, উঠি উঠি ৰক ৰক। ভাগৰ লাগিছে নাই ৰাইজ সকল? নাই লাগা, বঢ়িয়া। চল চলো, জয় মাতা দি। ভাগৰ কি বস্তু? জয় মাতা দি। এই শ্বৰ্টকাটটো দি এনে অৰিজিনেল আছে, এইফালে আহিব লাগে, বহুত দূৰ ঘূৰিব লাগে। আৰু মানুহৰ কি হিউজ যাম এতিয়া এইফালে ওপৰত, তামাম ভিৰ ভাই, তামাম। কি বস্তু? চিগাৰেট জ্বলোৱা হুক্কা সৰু। সো আমি কেইজনে এতিয়া খাম
লেমু সরবত আগত নেমু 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 সরবত নেমু সরবত ভালো আহি আছে আমার অসমীয়া একটর হাঁহির খুড়াকি জগোৱা বিপুল ৰাভ হয় তেওঁ নাম বিপুল ৰাভ হয় ন এইবাৰ অলপ নিয়মটো চেঞ্জ কৰিছে এইবাৰ গ্ৰুপত যাব দিয়া নাই আগত কি কৰিছিলে আগতে গ্ৰুপত যাব দিছিলে সকলোবোৰে গ্ৰুপত গৈছিলে ডাইৰেক্ট গ্ৰুপত এগাল এগালকৈ যায় চ' এইবাৰ কি কৈছে এইবাৰ এনেদৰে বাঁহ পাৰি দিছে লাইন লাইনকৈ আগত গৈ লাইন চ' তাতে লাইনত ধৰিব লাগে এই আমাৰ ৰাভা দা আকৌ আহিছে দেই ফাইনেলি আহি আহি মন্দিৰৰ চিৰি উঠি আছো মেইন মেইন যিটো টাইলছৰ চিৰি থাকে উঠি আছো ফাইনেলি বহুত ভিৰ বহুত আহি পালোঁ ফাইনেলি মন্দিৰৰ মেইন প্ৰৱেশদ্বাৰ মন্দিৰৰ মেইন প্ৰৱেশদ্বাৰ ইয়াত অলপ মোবাইলটো বন্ধ কৰিব দিছে চ' অলপ দেখাই দিছোঁ এতিয়া ভিতৰলৈ যাওঁ মন্দিৰৰ ভিতৰত মজা মজা অলপমান পৰিক্ৰমা কৰি লওঁ মন্দিৰৰ ভিতৰত সোমালোঁ মন্দিৰৰ ভিতৰত চৌহদৰ ভিতৰত মানে সোমাই ইমান ধুনীয়া লাগে নহয় আৰু এইবাৰ লাইটিং ইমান ধুনীয়া কৰিছে লাইটিং চবফালে লাইটিং অৱস্থা মানুহ চবফালে ভৰ্তি আছে এই বহুত দূৰ দূৰৰ পৰা মানুহবিলাকে বাগ হৈছে অলপ আৰাম ফাইনেলি ভিতৰৰ পৰা সেৱা কৰি আহি গ'লোঁ মানুহবিলাক এইপিনে এতিয়া সেৱা কৰি আছে এইপিনে এইফালৰ পৰা ওলোৱাই সেইফালৰ পৰা এণ্ট্ৰি এইফালৰ পৰা এক্সিট আৰু মানুহ তামাম ভিৰ ইয়াত কলিয়ে যাম নেকি ইমান
প্রচন্ড কষ্ট করে আইছো সব মন্দির সেবা করে ললো আহিলে এই এই মেইন মন্দিরটোর বাইরে এবার মাথা তো দুয়াই সেবা করে লোব আহিলে ভাল কিনা ওদের মন্দিরটাই নুগুলো আমি এতিয়া এক্সিট হৈ আছো মন্দিৰৰ পৰা এইটো এক্সিট এইফালে যাব মন্দিৰটো এপাক ঘূৰা হৈ গ'ল কিমান বাবাজি আমি এতিয়া আহিছো এটা পুখুৰী আছে এই পুখুৰীটোত আশীৰ্বাদ ল'বলৈ চ' এই পুখুৰীটোত বোলে হাত মনোকামনা পূৰণ হয় আশীৰ্বাদ পায় ভগৱানৰ আমি যাওঁ পুখুৰীটোত আশীৰ্বাদ লৈছে ময়ো যাওঁ আশীৰ্বাদ অলপ লৈ লওঁ কি কয় আশীৰ্বাদ লৈ লওঁ এইটো হ'ল জিৰণি ৰোড এইপিনে আছে মেইন মন্দিৰ এইফালে জিৰণি ৰোড চ' মানুহবোৰ ইয়াতে জিৰণি লয় আৰু এইপিনে আছে বাবাজীসকল জিৰণি ৰোড চ' আমি এতিয়া যাম বাবাজীসকল জিৰণি ৰোড আৰু মন্দিৰৰ টপ ভিউ পাওঁ দেখাম আশীৰ্বাদ দিছে মানে তেওঁলোকে জিৰণি লয় আমাৰ দেশৰ ভিন্ন প্ৰান্তৰ পৰা অহা বাবাজী দাদা দাদা বাবাজী থাকা ঘৰখিনিতো দেখালোৱে বাৰু লৈ দিয়ে দিম এতিয়া তই কৰ মই তোলৈ ডাইৰেক্ট দি দিম একদম গলিৰ ভিতৰ দি ভিতৰ দি চেপে কোনে দি চেপে কোনে দি ওলাব লাগে এক্সিট টাইমত বিস্কুট লৈছিলোঁ বিস্কুট খালে ইয়াতে সকলো ধৰণৰ ব্যৱস্থা কৰা আছে কিবা বস্তু হেৰালে বা কাৰোবাৰ কোনোবা আঁতৰি গ'লে তাতে বিভিন্ন মাছ তাতে গৈ পেলাই অফিচ মাছ তাতে গৈ পেলাই এনাউচমেণ্ট কৰি দিয়ে কাৰোবাৰ বস্তু পালে এইটো কৈ দিয়ে তাতে আয়া তাতে মানে থাকি যায় ইয়াৰ চলাবি কেনে আহিব এক্সিট কৰে মানে পাণ্ডা সকলো থাকে যে তেওঁলোকৰ কলনী চেপে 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 তো আজিলৈ ৰাতি হ'ল আমি এতিয়া প্ৰস্থান কৰি আছোঁ আমাৰ ঘৰলৈ চ' বহুত ৰাতি হৈ গ'লতো চ' মন্দিৰ দৰ্শন হৈ গ'ল ৰাতি ভাল লাগিলে
দিনটো যেনেকৈ নকৰোঁ কষ্ট হয় কষ্টৰ ভাগৰে, কিন্তু ৰাতিটোৱে সঁচাই ভাল কৰিলে। জয় মা কামাখ্যা, জয়া অসম, বন্দে মাতৰম, সকলোৰে মনোকামনা পূৰণ কৰক, সকলোৰে মংগল হওক, তাৰে কামনাৰে আজিলৈ দাদা বাই বাই, আকৌ লগ পাম দেই পিছত। মই বাকী যাক লাগে ময়ূর পাখি ময়ূর।